Hello friends, welcome back to my YouTube channel. কি খবর আপোনালোকৰ? আখা কৰো আপোনালোক সকলো ভালে আছে? আমাৰো ভালে, ভাল বুলি অৱশ্যে কব নোৱাৰি। মই গ্ৰিন গাভাল নাকি হৈছে, জ্বৰ কাট এনেকে হৈ আছে, কিন্তু সৰি লাগি আছে এতিয়াও। জ্বৰটো ভাল পাইছো আৰু অলপমান, সেইটো কাৰণে এইকেইদিন ভিডিঅ' চিডিঅ' দিয়া নাই। সেইকাৰণে ভাবিছো ৰাতিপুৱাই আজি ভিডিঅ'টো আৰম্ভ কৰো। কি ক'ত দেখাব পাৰো নাজানো আৰু দেই, কিন্তু ভিডিঅ'টো ৰাতিপুৱাই আজি আৰম্ভ কৰিছো আৰু, নহ'লে থাকিয়ে যায়। সেইটো কাৰণে আপোনালোকে চাই থাকিব ভিডিঅটো শেষলৈকে, কি কি পাৰো আজি দেখুৱাই যাম আজি দিনটো। এইফালে আমাৰ আজি আলহী আহিছে দেই, এয়া আমাৰ ককাই, এয়া আমাৰ ঘৰৰ ওচৰে। আও হাই কৰি দিয়ক ককাই, এনেকে হাই কৰি দিয়ক। এয়া আমাৰ ককাই, আমাৰ ঘৰলৈ সদায় আহে আৰু, ভাল লাগে ককাই আহিলে। চাহ তাহ খুৱাই পঠিয়াও বাৰু, সদায় আহে আমাৰ ঘৰলৈ আৰু। এয়া এফালে এতিয়া মই ককাই আহিছে আমাৰ আলহী, তাকে মই পিঠা বনাব লৈছো। এয়া আটা আৰু ময়দা মিক্স কৰি থোৱা আছে, তাৰে পিঠা বনাম বুলি ভাবিছো। এয়া আটা আৰু ময়দা দিছো, এনেকে আমি বনাই খায়ে থাকো, ভাল লাগে খাবলে। তাৰপিছত এয়া অকমান বেকিং চ'ডা দিছো ইয়াত, বেকিং চ'ডা দিছো দেই। তাৰপৰা এয়া দিছো চেনি, এফালে মই এতিয়া পিঠা বনাব লৈছো, আটা আৰু ময়দা এনেকে মিক্স কৰি, মালপোৱা বুলিও কয় নেকি এইটোক। এয়া বনাই আছো এফালে, পুৰা গোল হোৱা নাই দেই, এইবোৰ বেকা বেকি হৈছে আৰু। এইয়া চক মোৰ পিঠা মালপোৱা। এয়া এফালে এতিয়া চাহ খাই আছো আমি, পিঠা খাইছো দিম পিঠা খাইছে এইজনী আমাৰ ঘৰলৈ ৰিয়া আহিছে। ভাবি আছিলো আজি কমলা টেঙা খাম, লগ ক'ত পাম বুলি ৰিয়া আহি গ'ল, এতিয়া আমি দুজনী মিলি টেঙা খাম। আহিছ এই আমাৰ ৰিয়া আহিলে, এতিয়া টেঙা পাওঁগে আমি, টেঙা খাম দুইজনী আজি, কমলা টেঙা প্ৰথম খাম আৰু, পকিছে এতিয়া ভস পুৰা কমলা টেঙা পাৰিবলৈ উঠি গৈছে, এয়া ফিল্টাৰ ওপৰত উঠি গৈছে, এয়া পুৰা পকি আছে আমাৰ টেঙা। এয়া আজি খাম আৰু, বহুত দিন মানে খোৱাই নাই, পকা নাযায় সেইকাৰণে খোৱাই নাছিলোঁ, এতিয়া খাম আৰু। এয়া পুৰা পকিছে, পাৰা পাৰা, এডাল দাং দিছো দেই, পাৰা পাৰা, পাৰা পাৰা, আই ও ফাটিলেই এটা যা, সেই পকা পকাটো পাৰাই তল তল, পকাটো
পকা কেটা পারা আমি টেঙা পাৰি আনিলো এতিয়া খাম আৰু আমি দুজনীয়ে আৰু কোনো নাই আজি ঘৰ চাত মানুহ চানুহ নাই আমাৰ আমি দুজনীয়ে আজি গুচা আহ গুচাই আছো এই ঘৰ খাই আছো দেই পুৰা মিঠা আছে একদম কেনেকুৱা লাগিছে মজা পুরা পকিছে একদম ফাটি গল পৌতে অকমান উপকা পড়া হয়েছে ফাটি যায় সেটার কারণে আর লগ হলে ভাল লাগে বেশি লগ সঙ্গ নাই এটা আমি দুজনে খাইছো আর অকলে অকলে খাই আছো আজি মোৰ ভিডিঅ'টো ইমানখিনিয়ে আছিলে যদি চাই ভাল লাগে আপোনালোকৰ প্লিজ লাইক কমেন্ট কৰিব আৰু মোৰ চেনেলটো যিসকলে নতুন চাইছে প্লিজ সাবস্ক্রাইব কৰি থৈ যাব সাবস্ক্রাইব কৰি দিব তেনেহলে আজিলৈ আহিছো আকৌ মোৰ অন্য এটি ভিডিঅ'তে আপোনালোকক পুনৰ লগ পাম তেতিয়ালৈকে চাই থাকিব মোৰ ইউটিউব চেনেল সবিতা শইকীয়া ব্লগছ প্লিজ সাবস্ক্রাইব কৰি দিব বাই বাই